জয় হিন্দ দোস্তো, স্বাগতম জানাইছো পুনৰ এবাৰ মোৰ চেনেললৈ। ফাইনালি আমাৰ অসম পুলিচৰ এবিভি ফিজিকেলৰ বাবে এডমিট কাৰ্ড আহি গ'ল। হয় বন্ধুসকল, আজিৰ পৰা এডমিট কাৰ্ড ডাউনলোড কৰা আৰম্ভ হ'ল। যদি আপোনালোকৰ এডমিট কাৰ্ড ডাউনলোড কৰা নাই তেনেহ'লে কৰি লওক, আৰু এডমিট কাৰ্ডৰ লিংক ভিডিঅ'ৰ তলত ডিছক্ৰিপশ্যনত লিংক দিয়া আছে, তাৰ পৰা ডাইৰেক্ট এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব, কোনো প্ৰব্লেম নহয়। চ' ক্লিক কৰা পিছত ইয়াতে এটা পেজ খোল খাব। চ' ইয়াতে কেইখনমান ডিষ্ট্ৰিক্টৰ নাম দিয়া আছে। চ' এইকেইখন ডিষ্ট্ৰিক্টৰ যদি আপুনি হয় তেনেহ'লে আপোনাৰ এডমিটটো ডাউনলোড কৰিব পাৰিব। চ' ইয়াতে চোৱা, ইয়াতে আসাম পুলিচ এডমিট কাৰ্ড বুলি লিখা আছে, ইয়াতে ক্লিকাৰত ক্লিক কৰিব আৰু পেজটো খোল খাব। চ' ইয়াতে অলপ প্ৰব্লেম হৈ আছে, আমাৰ নেটৱৰ্কৰ প্ৰব্লেম, সেইকাৰণে অলপ টাইম লাগি আছে। চ' ইয়াৰ পিছত এটা অপেন হ'ব আৰু বহুতো ল'ৰা ছোৱালীয়ে হয়তো ডাউনলোড কৰিবলৈ চেষ্টা কৰি আছে। ইয়াত যিহেতু 15খন ডিষ্ট্ৰিক্টৰ বাবেহে এডমিট কাৰ্ড দিয়া হৈছে, চ' আপোনালোকৰ ইয়াত ডিষ্ট্ৰিক্টখনৰ নাম মেনশ্যন কৰি দিয়া আছে। আপোনালোকে এইকেইখন ডিষ্ট্ৰিক্টৰ ভিতৰত যদি আপোনাৰ ডিষ্ট্ৰিক্টটো হয় তেনেহ'লে আপুনি এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব। চ' ইয়াৰ পিছত আৰু আপুনি যদিহে নাই তেনেহ'লে দুই তিনিদিন পিছত আপুনি আপোনাৰ এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। টেনশ্যন ল'বলগীয়া একো নাই। চ' ইয়াত চাওক, এটা লগ ইন বুলি অপশ্যন দিয়া আছে, তো ইয়াতে আপুনি আপোনাৰ মোবাইল নম্বৰটো ইয়াতে মাৰি দিয়ক। তাৰপিছত এটা পেজ অ'পেন হ'ব। চ' ছাৰ্ভাৰৰ প্ৰব্লেম হয় যাৰ কাৰণে অলপ সময় লাগি আছে। চ' ইয়াতে আহি গ'ল, ইয়াতে আপুনি আপোনাৰ ডেট অফ বাৰ্থটো লিখি দিব। চ' মই মোৰ ডেট অফ বাৰ্থটো লিখি দি আছোঁ। চ' ইয়াতে লিখি আছোঁ 1996 আৰু মাৰ্চ 6। চ' মই ইয়াতে ছাবমিটত আছে, ছাবমিট লিখা আছে, ছাবমিটত ক্লিক কৰি দিছোঁ। ক্লিক কৰাৰ পিছত ইয়াতে এটা ডাউনলোড বুলি অপশ্যন আহিছে। চ' ইয়াতে ডাউনলোড তলত যে লিখা আছে ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত মই মোৰ ডাউনলোডটো কৰি লৈছোঁ। চোৱা, চ' এইটো মোৰ এডমিট হয় আৰু এডমিটখন মই ডাউনলোড কৰিছোঁ। চ' আপুনি আপোনালোকৰ এডমিটটো এনেকৈ ডাউনলোড কৰিব পাৰিব। আৰু যদি আপোনাৰ এডমিটটো ডাউনলোড কৰা নাই এতিয়াই ডাউনলোড কৰি লওক। চ' বন্ধুসকল, ভিডিঅ'টো এইখিনিতেই আজি আছিল। চ' ভিডিঅ'টো ভাল লাগিলে লাইক এণ্ড শ্বেয়াৰ কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব। জয় আই অসম।